লখিমপুৰত নিৰ্বাচনী প্ৰচাৰ হিমন্ত বিশ্ব শৰ্মাৰ, লাচিত বৰফুকনেৰে ৰিজালে নৰেন্দ্ৰ মোদী। লখিমপুৰত নিৰ্বাচনী প্ৰচাৰ চলালে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লখিমপুৰৰ ত্যাগক্ষেত্ৰত প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলালে মন্ত্ৰীজনে। নিৰ্বাচনী সভাত মন্ত্ৰীজনৰ মুখত লেথাৰি নিচিগাকৈ শুনা গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসা। আপোনাক সেৱা কৰি গৈ থাকিব, মোৰ আপোনালোকলৈকে বিনম্ৰ অনুৰোধ, আপোনালোকৰ পৰিয়াল, আপোনালোকৰ গাঁও, আপোনালোকৰ ঘৰ আৰু দূৰ দূৰণিত আপোনালোকৰ যিমান সম্পৰ্কীয় মানুহ আছে সকলোকে এটাই বাৰ্তা দিব যে আমাৰ ভাৰতখন বচাবলৈ হ'লে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আমি আকৌ এবাৰ প্ৰধানমন্ত্ৰী পাতিব লাগিব। ভাৰতক বচাবলৈ হ'লে নৰেন্দ্ৰ মোদীক আকৌ এবাৰ প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত কৰিব লাগিব বুলি ক'লে মন্ত্ৰীজনে। একোপ আগুৱাই নৰেন্দ্ৰ মোদীক লাচিত বৰফুকনেৰে ৰিজালে হিমন্ত বিশ্ব শৰ্মাই। লাচিতৰ দৰে সৌৰ্য বীৰ্যৰে পাকিস্তানৰ লগত যুঁজ দিয়া নৰেন্দ্ৰ মোদীক ভোট দিব নে কংগ্ৰেছক ভোট দিব সেয়া ৰাইজে বিচাৰ কৰিব বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। আজি অসমবাসীয়ে সিদ্ধান্ত ল'ব লাগিব, পাকিস্তানৰ লগত লাচিতৰ দৰে সৌৰ্য বীৰ্যৰে সংগ্ৰাম কৰা সেইজন নৰেন্দ্ৰ মোদীক ভোট দিম নে কংগ্ৰেছক ভোট দিম। আনহাতে কংগ্ৰেছৰ চৰকাৰ হ'লে দুখীয়া লোকসকলক বছৰি 72,000 টকাকৈ দিব বুলি ৰাহুল গান্ধীয়ে দিয়া প্ৰতিশ্ৰুতিক কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে। ৰাহুল গান্ধী কোনোদিন প্ৰধানমন্ত্ৰী নহয়, সেয়ে তেওঁ যিকোনো ঘোষণা কৰিব পাৰে বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। ৰাহুল গান্ধীয়েতো আজি 1,00,000 দিম বুলি ক'ব পাৰে, তেওঁতো জানেই তেওঁ চৰকাৰ নহয় বুলি। মোৰ যদি চৰকাৰ নহয় আজি আপুনিতো ভাৰতৰ প্ৰধানমন্ত্ৰী নহয়, গতিকে আপুনি যিকোনো মানুহক কৈ দিব পাৰে মই তোমাক মোক প্ৰধানমন্ত্ৰী হ'লে 2,00,000 টকাও দিম। লখিমপুৰৰ পৰা জিয়াউল আলী, নিউজ 24 নৰ্থ ইষ্ট।